Good morning, dear students. আমি আগৰ ক্লাছত ফাৰ্ষ্ট ভিডিঅ'ত আমি কেমিষ্ট্ৰি ইন্ট্ৰডাকশ্যন এটা দিছোঁ, সায়েন্সৰ ইন্ট্ৰডাকশ্যন দিছোঁ, ব্ৰাঞ্চেছ কেনেকুৱা আছে এইবিলাকৰ কথা ডিছকাছ কৰিছোঁ। আজি ডিছকাছ কৰিম আমি ইম্পৰ্টেঞ্চ অফ কেমিষ্ট্ৰিৰ বিষয়ে আৰু মেটাৰ্ছৰ ক্লাছিফিকেশ্যনৰ বিষয়ে আজি আমি ডিছকাছ কৰিম। ঠিক আছে, চ' লেটছ ষ্টাৰ্ট। ইম্পৰ্টেঞ্চ অফ কেমিষ্ট্ৰিৰ কথা মই এনে এটা আইডিয়া তোমালোকক আগে পিছে দিছোঁ যে কেমিষ্ট্ৰি ইজ এ ভেৰি ইম্পৰ্টেণ্ট ব্ৰাঞ্চ অফ চায়েন্স, ইজন্ট ইট? ৰাতিপুৱা শুই উঠাৰ পৰা তোমালোকে ব্ৰাছ কৰা টুথপেষ্টেদি কেমিষ্ট্ৰি ৰাতি শুৱালৈকে বা ইনফেক্ট তোমালোকে শুই যোৱাৰ পিছতো কেমিষ্ট্ৰিৰ ৰোল আমাৰ বডিত আছে, আমাৰ ডেইলি লাইফত কেমিষ্ট্ৰিৰ ৰোল বহুত ক্ৰিটিকেলি ইনভলভ হৈ আছে। অ'কে, আৰু বহুত ইউজেছ আছে লাইক কেমিকেল ইণ্ডাষ্ট্ৰিজ বিলাকত ভেৰাইটি টাইপৰ ইণ্ডাষ্ট্ৰি আছে। সব ইণ্ডাষ্ট্ৰিয়ে নিজৰ টাইপৰ স্পেচিয়েলাইজেশ্যন, নিজৰ টাইপৰ প্ৰডাক্টছ মেনুফেকচাৰ কৰে। এতিয়া কেমিকেল ইণ্ডাষ্ট্ৰিয়ে মেনুফেকচাৰ কৰে তোমাৰ ফাৰ্টিলাইজাৰ্ছ, এচিডছ, পলিমাৰ, ডিটাৰজেণ্টছ, মেটেলছ, এলয়ছ আৰু বিভিন্ন টাইপৰ এনেকুৱা কেমিকেল সাবষ্টেন্সেছ প্ৰডিউচ কৰে। ঠিক আছে, ফাৰ্টিলাইজাৰৰ বিষয়ে তোমালোকে জানা, এচিডৰ বিষয়ে অলপ চলপ আইডিয়া আছে। পলিমাৰ কি হয়? Polymer are linked monomers. Okay, এটা ইউনিট যেতিয়া আমি বাৰে বাৰে লগাই লং চেইন এটা বনাম, এটা পলিমাৰ বুলি কয়। প্ৰসেসটো পলিমাৰাইজেশ্যন বুলি কয়। ওকে, নাও এনেকুৱা পলিমাৰ আমি ডেইলি ৰেগুলাৰ লাইফত বহুত ইউজ কৰি আছো। লাইক দিস মাৰ্কেট ইজ মেড অফ এ পলিমাৰ, লাইক চেয়াৰ্স আর মেড অফ প্লাষ্টিক পলিমাৰ। Polyethylene, যোনটো ক্যারি ব্যাগ polyethylene, it is also a polymer of ethene molecule. তোমরা ক্লাস 10 ত পাইছা যে ইথিন CH2 ডাবল বন্ড CH2 এটো হল এটা ইথিন মলিকুল। এটা বহুতটা ইথিন মলিকুল, ইথিনৰ মলিকুলৰ হেতু হল মনোমাৰ। বহুতটা ইথিন মলিকুল যদি লগাই দিও এটা একটা পলিমাৰ বনি যাব, isn't it? So এটো ক্লিয়াৰ আছে। এইবিলাক ম্যানুফ্যাকচাৰিং অফ কেমিকেল ইন্ডাষ্ট্ৰিত আমাৰ কেমিষ্ট্ৰি ৰোল বহুত ডিপ আছে। মেটালছ, ইম্পৰ্টেন্ট মেটালছ manufacture কৰিব কাৰণে alloys. এতিয়া চোৱা, যেনেবা alloy, what is alloy? Alloy is a mixture of two or more substances, like two or more metals or a metal and a non-metal, isn't it? এতিয়া চোৱা, তোমালোকে গোল্ডৰ বিষয়ে জানা। গোল্ড আমি জুৱেলাৰী হিচাপে ইউজ কৰো, গোল্ড, isn't it? So gold যোনটো পিওৰ গোল্ড হয়, পিওৰ গোল্ডৰ কিন্তু ইমান ভাল ক্যাৰেক্টাৰিষ্টিক্স নাই। পিওৰ গোল্ডক আমি ইউজ কৰি পেলাই অৰ্নামেন্টছ বনাব নোৱাৰো। কিন্তু যেতিয়া আমি গোল্ডৰ লগত কিবা এটা বেলেগ এটা মেটাল এড কৰি দিম, তো তেতিয়া কি হ'ব, গোল্ডৰ প্ৰপাৰ্টিজ অফ চেঞ্জ হৈ যাব। চেঞ্জ হৈ গৈ হতে আমাৰ কাৰণে সুটেবল হ'ব, সো দ্যাট আমি এটা অৰ্নামেন্ট বনাও, আমি কিবা জুৱেলাৰী বনাও, আমাৰ কাৰণে সুটেবল হ'ব। সো দ্যাট ইজ alloy and chemistry is involved in making of alloys also. তাৰ উপৰিও এতিয়া মেডিসিনস এটা ভেৰাইটি ডিজিজ। এতিয়া বৰ্তমান পেণ্ডেমিক সিচুৱেচনৰ মাজতে আছো আমি। কৰোনা ভাইৰাছৰ মেডিচিন বা ড্ৰাগ বা ভ্যাকচিন বা এন্টিডোট যি নোকোৱা কিয় এইটো ওলোৱাৰ ৰেসপন্সিবিলিটি কেমিষ্ট্ৰিৰ লগতে আছে। Cancer, just like cancer, just like coronavirus, cancer is also a dangerous disease. AIDS is also a dangerous disease. Cancer or cisplatin নামৰ এটা ড্ৰাগ আছে যিটো ক্যান্সাৰ কিউৰ ট্ৰিটমেন্টত হেল্প কৰে। AIDS ৰ কাৰণে AZT, এজিডোডাইমিথাইন, ওকে, এজিডোডাইমিথাইন, ওকে, ইটো AIDS ৰ ট্ৰিটমেন্টত হেল্প কৰে। ওকে, তাৰ উপৰিও এতিয়া অপটিক্যাল ফাইবাৰ্স, ডাইজ, বিউটি প্ৰডাক্টস বা ডে টু ডে লাইফত আমি বিভিন্ন টাইপৰ বিউটি প্ৰডাক্টস বা বেলেগ টাইপৰ কিছুমান কেমিকেলছ ইউজ কৰোঁ। সেইবিলাকক কেমিকেল ইণ্ডাষ্ট্ৰিৰ পৰা আহে বা কেমিষ্ট্ৰি ৰোল বহুত ডিপ আছে এইবিলাকত। এতিয়া তাৰ উপৰিও আৰু অল্টাৰনেটিভ তোমালোকে দেখা পাইছে যে অল্টাৰনেটিভ ক্লিনাৰ সাবষ্টেন্সেছ ইন প্লেস অফ হাৰ্মফুল ওয়ান্স। মানে কি, হাৰ্মফুল কেমিকেলছ, এটা কেমিকেলছও কিছুমান হাৰ্মফুল থাকে যাৰ বাই প্ৰডাক্টস। যদি কেমিকেল এটাক আমি বাৰ্ন কৰিলো বা কেমিকেল এটাক মই কিবা এটা ক্ষেত্ৰত ইউজ কৰিলো, তাৰ যোনটো বাই প্ৰডাক্ট বা কিবা এটা গেছ ৰিলিজ কৰা, কিবা এটা এনভাইৰনমেন্টৰ লগত ৰিয়েক্ট কৰা, এই হাৰ্মফুল এক্টিভিটিজ, এই হাৰ্মফুল প্ৰপাৰ্টি কিছুমানৰ বেছি থাকে। সো দোজ কেমিকেলছ আৰ কল্ড হাৰ্মফুল ওয়ান্স। তাৰ অল্টাৰনেটিভ, তাৰ জায়গাত আমি কিছুমান ক্লিন সাবষ্টেন্স যদি ইউজ কৰিব লাগে, এইটোতো আমাৰ কেমিষ্ট্ৰি ৰোল বহুত ডিপ ইনভলভ হৈ আছে। সাস্টেইনেবল ডেভেলপমেন্টৰ কথা শুনি পাইছা, তাতো কেমিষ্ট্ৰি ৰোল আছে। এতিয়া গ্ৰীণ কেমিষ্ট্ৰি বুলি এটা নতুন নিউ নহয়, ৰিসেন্ট নিউ নহয় বাট ৰিসেন্ট এটা ফিল্ড এটা ডেভেলপ হৈছে আমাৰ কেমিষ্ট্ৰিত।
গ্ৰীণ কেমিষ্ট্ৰিয়ে মেইনলি ফ'কাছ কৰে এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি সাবস্টেন্স বনোৱাত, এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি কেমিকেলছ বনোৱাত, যোনটো আমাৰ সাষ্টেইনেবল ডেভেলপমেণ্টতো হেল্প কৰিব। ওকে, এক্সাম্পল এটা দিব গ'লে চোৱা, আমি ডেইলি লাইফত কিছুমান ফুয়েলছ ইউজ কৰোঁ, লাইক পেট্ৰলিয়াম ফুয়েলছ, পেট্ৰল, ডিজেল, কেৰচিন, ৱেক্স, এইবিলাক চব পেট্ৰলিয়ামৰ পৰা আহে। এতিয়া পেট্ৰলিয়াম ইজ এ হাৰ্মফুল সাবস্টেন্স, isn't it? কাৰণ যেতিয়া আমি পেট্ৰলিয়াম বা পেট্ৰল, ডিজেল এইবিলাকক বাৰ্ণ কৰোঁ, তেতিয়া কাৰ্বন মন'অক্সাইড, কাৰ্বন ডাই অক্সাইড এইবিলাকৰ এমিশ্যন হয়, এইবিলাক ৰিলিজ হয়। আমি জানো যে এইবিলাক CFCও ৰিলিজ হয়। এইবিলাক হাৰ্মফুল হয় আমাৰ বডিৰ কাৰণেও, আমাৰ নেচাৰৰ কাৰণেও এইটো হাৰ্মফুল হয়। চ' সিহঁতৰ ঠাইত আমি CNG, পেট্ৰলিয়াম ফুয়েলছৰ ঠাইত আজিকালি CNG ইউজ কৰা হৈছে বহুত ভেহিকলছত। CNG, তাৰপিছত ইলেক্ট্ৰিচিটিটো ইউজ কৰে এজ এ ফিউল। CNG means compressed natural gas. Okay, CNG fuels ইউজ কৰা হয়। তাৰ এইকেইটাৰ বাহিৰেও আৰু ভেৰাইটি হাণ্ড্ৰেডছ অফ তোমালোকে কেমিষ্ট্ৰিৰ ইম্পৰ্টেঞ্চ বা কেমিষ্ট্ৰিৰ ৰোলছ আমাৰ লাইফত হাণ্ড্ৰেডছ অফ ৰোল তোমালোকে বিচাৰি পাবা। মই জাষ্ট কেইটামান ইয়াতে লিষ্ট কৰিছো, ইয়াৰ বাহিৰেও বহুতটা আছে। Okay, so students, এতিয়া এইখিনি ডিসকাস কৰাৰ পিছত আমি এতিয়া মেটাৰৰ বিষয়ে ডিসকাস কৰো। মেটাৰ মই আগতে ডেফিনিশন দিছো আৰু তোমালোকে লোৱাৰ ক্লাছেছত পাই আহিছা। এনিথিং দ্যাট হ্যাজ মাস এন্ড অকুপাইজ স্পেস ইজ নোন এজ মেটাৰ, isn't it? Anything that has mass and occupies space. Occupying space মানে কি? Occupying volume. এই ৰুমৰ ভিতৰত যিমানখিনি স্পেচ আছে, এই ৰুমৰ ভিতৰত থকা গেছখিনি ইমানখিনি স্পেচে অকুপাই কৰিছে। তো গেছৰ ভলিউম ইমানখিনি, এই ৰুমৰ স্পেচৰ সমান হ'ল। ৰুমৰ যিমানখিনি স্পেচ, গেছৰ ভলিউমো সিমানখিনিয়ে। ওকে, সো দ্যাট মিন্স অকুপাই স্পেচ মিন্স অকুপাইং ভলিউম। ওকে, এটা মেটাৰ এক্সাম্পল হিচাপে বহুত যিবিলাক সাবস্টেন্সেস যাৰ মানে ফিজিক্যাল এক্সিস্টেন্স আছে, which are not abstract. Abstract মানে যেটো আমাৰ ফিজিক্যাল এক্সিস্টেন্স নাই, সেইবিলাকক আমি abstract বুলি কওঁ। লাইক ফিলিংস, এংগাৰ, হেট, লাভ, এইবিলাক কি হয়? abstract হয়, isn't it? Like আমি আগতে হ্যাপিনেছৰ কথা কৈছিলো লাষ্ট ভিডিও, isn't it? So that is an abstract. এতিয়া board, marker, animals, gases, liquids, bands, tables, anything, whatever you get to see, whatever is there, whichever you can touch physically are known as matter. Okay, because those physical substance only have mass and occupies volume. Okay, clear? এতিয়া নেক্সট আমি যদি মেটাৰৰ ক্লাসিফিকেশনত যাওঁ, মেটাৰৰ ক্লাসিফিকেশন সবচে ফার্স্ট আমি ফিজিক্যাল স্টেটৰ ওপৰত কৰিম। ফিজিক্যাল স্টেটৰ ওপৰত কৰিব গ'লে মেটাৰক আমি ক্লাসিফাই কৰিব পাৰো এজ এ হোল মেইনলি তিনিটা পাৰ্টত। ওভাৰঅল পাঁচটা পাৰ্ট আছে, পাঁচটা টাইপস আছে, বাট মেইনলি তিনিটা টাইপ, সলিড, লিকুইড এন্ড গ্যাস। আৰু দুটা টাইপ কি কি থাকিল, আৰু দুটা পাৰ্ট কি থাকিল ফিজিক্যাল স্টেট ক্লাসিফিকেশন অফ মেটাৰৰ। আৰু দুটা থাকিল তোমাৰ solid liquid and gas to তোমালোকে জানা। তাৰ উপৰিও আমাৰ আছে আৰু দুটা সাবস্টেন্স, those are super cooled liquid বা যাক আমি প্লাজমা বুলিও কওঁ, আৰু এটা আছে Bose-Einstein condenser. Okay, Bose-Einstein condenser and supercooled liquid plasma, solid liquid gas tinita, supercooled liquid plasma salita, or Bose-Einstein condenser. Total pasta type of matter on the basis of physical state, pasta type of matter and generally amar world of found. Okay, but सबसे important amar ei tinita, solid, liquid and gas. আচ্ছা, সলিডৰ বিষয়ে চাওঁ আহা। মই জানো তোমালোকে সলিডৰ বিষয়ে জানা, স্টিল আমি অলপ এটা এনালাইসিস কৰো। Solid, the substances which have got fixed shape and volume. Fixed shape and volume. আচ্ছা, fixed shape and volume মানে কি বুঝায়? সাপোজ এই বোর্ড, এই যেটো হোয়াইট বোর্ড আছে, এই বোর্ডটোৰ এটা শেপ আছে, নহয় জানো? ৰেক্টেংগুলাৰ ইন শেপ, isn't it? এতিয়া মই সাপোজ এই বোর্ডটোক লাগা হলে আকাশতে লৈ যাওঁ, স্পেসতে লৈ যাওঁ, জুপিটাৰত লৈ যাওঁ, মাৰ্চত লৈ যাওঁ, বা পানীৰ তলত বা ভলকেনৰ তলত লৈ যাওঁ, যতে লৈ নাযাওঁ কিয় এই বোৰ্ডৰ শেপটো এই ৰেক্টেংগুলাৰ থাকিব, isn't it? So that means what? They have got a fixed shape. Volume, এটা যিমানখিনি স্পেস হি অকুপাই কৰি আছে বৰ্তমান, কিমানখিনি স্পেস হি পানীৰ তলতো কৰিব, আকাশতো কৰিব, isn't it? So they have got fixed shape and fixed volume. Clear?
Particles are closely packed. Particles are very closely packed. এই ডায়াগ্রামটো দেখা পাইছা তোমালোকে এইটো হল particles of atoms বা molecules যিকোনো তুমি atoms বা molecules of particles বিলাক কেনেকৈ arrange হয় এইটো এটা एग्जांपल হয় sample হয় তাৰে সো ইয়াতে বহুত interconnected আছে লগ লাগি আছে আকে গ্যাপ বহুত কম আছে এটাৰ মাজত এই জাস্ট সামান্য এইখিনি গ্যাপ আছে জাস্ট সামান্য এইখিনি গ্যাপ আছে তাৰ বাহিৰে বেছি মানলা গ্যাপ নাই বুঝলে সো দে আর ভেরি ক্লোজলি প্যাকড next these particles do not move but vibrate only particles do not move but vibrate only আচ্ছা এটা মানে কি বুঝাইছে particles এ মুভ হ'ব নোৱাৰে স্পেসে নাই এটাৰ মাজত মুভ কেনেকৈ হ'ব vibrates only মানে কি বুঝাইছে আচ্ছা এইটো বুজিব কাৰণে আমি এটা एग्जांपल লও হা সাপোজ তুমি ধৰা বাসত বহি আছা তি এটা রোড তিনিটা সিট আছে তুমি মাজৰ সিটত বহি আছা এই দুটা সিট খালি আছে দুটা সিট যদি খালি থাকে তেতিয়া হলে তোমাৰ হাত ভৰি তুমি এনেকৈ কৰি পেলাই আৰামসে কমফৰ্টেবলি যাব পাৰিবা সাপোজ ইন কেস এই দুটা সিটত অলপমান হকতকে বা ওভাৰৱেইট মানুহ দুজন আহি বহিল তেতিয়া কি হ'ব তেতিয়া তোমাৰ সাইজ তুমি যে সাপোজ কমফৰ্টেবলি এনেকৈ আছিলা এতিয়া তুমি অলপমান এনেকুৱা হৈ যাব লাগিব ডেফিনেটলি isn't it so compact space closely packed হৈ যাবা তুমি এতিয়া হিলিব নোৱাৰা মুভ কৰিব নোৱাৰা এটা সিটৰ পৰা আনটো সিটত যাব নোৱাৰা তুমি নিজৰ সিটতে থাকিব লাগিব যোনটো পজিশনত আছে সেইটো পজিশনত থাকিব লাগিব নেক্সট যেতিয়া বাস চলিব বা ইন কেস অফ জার্কিং ইন কেস অফ কিবা অলপ ব্রেক বা এক্সেলাৰেশন বাসৰ ব্রেকিং বা এক্সেলাৰেশনৰ টাইমত অলপমান আমাৰ বডিটো কেতিয়াবা লিন ফৰওয়ার্ড হ'ব কেতিয়াবা পিছফালে যাব কেতিয়াবা আগফালে আহিব কেতিয়াবা লেফট কেতিয়াবা ৰাইট ইন কেস অফ জার্কিং ইন কেস অফ ব্রেকিং বা এক্সেলাৰেশন বুজিলে সো এইটো হল ভাইব্ৰেট এইটো বস্তুৱে তোমালোকে কম্পেয়াৰ কৰা সলিডৰ লগত সলিডৰ পাৰ্টিকলছৰ লগত বুজিলে তো তোমালোকে নিশ্চয় বুজি পাইছা পাৰ্টিকলছ ডোন্ট মুভ বাট ভাইব্ৰেটস অনলি ওকে নো ফ্লুইডিটি ফ্লুইডিটি মানে কি ফ্লো কৰা বৈ যোৱা দে ক্যানট ফ্লো ইয়াতে কেনেকৈ ফ্লো হ'ব এটো মাজত স্পেসে নাই ইয়াতে হিলিবই নোৱাৰে জাগাৰ পৰা ইয়াতে ফ্লো কেনেকৈ হ'ব বুজিলে সো দ্যাট ইজ হোৱাই দে ডোন্ট হ্যাভ এনি কাইন্ড অফ ফ্লুইড নেক্সট রিজিড এন্ড হার্ড আচ্ছা রিজিডৰ एग्जांपल বুজিব হলে হার্ড মানে তোমালোকে জানাই রিজিডৰ एग्जांपल বুজিব হলে তোমালোকে চোৱা সাপোজ এই বোর্ড এই যে হোয়াইট বোর্ড আছে এই হোয়াইট বোর্ডটো এটা হোয়াইট বোর্ডটো যদি মই এনেকৈ বেন্ড কৰিব বিচাৰো এনেকৈ মই যদি বেন্ড কৰিব বিচাৰো সাপোজ এই বেন্ড কৰিব বিচাৰিলে ই বেন্ড হ'ব নিবিচাৰে মানে কি নিজৰ শেপটো মেইনটেইন কৰিব চেষ্টা কৰিব ই বেন্ড হ'ব নোখোজিব কিন্তু মই যদি বেছিকে ফোর্স লগাই দিও তেতিয়া হি ব্রেক হোৱাৰ চান্সেস থাকে ওকে মানে ই নিজৰ শেপ চেঞ্জ নকৰে লাগা হলে ই ভাঙি যাব কিন্তু সেই বুলি নিজৰ শেপ চেঞ্জ নকৰে বুজিলে সো দ্যাট ইজ নন এজ রিজিড সো আশা কৰিছো তোমালোকে সলিডৰ বিষয়ে বুজি পাইছা নেক্সট লেটস কাম টু লিকুইড in liquid state have got no fixed shape but fixed volume liquid or fixed shape na thake but fixed volume thake না এইটো কথা বুজিব হলে সো एग्जांपल এটা দিও তোমালোকে সাপোজ 1 লিটাৰ পানী বটলত 1 লিটাৰ এটা পানী বটল কিনিলা এতিয়া তাতে থকা পানীৰ শেপটো কি হয় যোনটো বটলত আছে সেই বটলৰ শেপটো পানীয়ে লৈ লব এতিয়া তাৰ ভলিউম কিমান কিনি হল 1 লিটাৰ হল যেটো 1 লিটাৰ পানী বটল এটা কিনিলা তো 1 লিটাৰে হ'ব বুজিলে এতিয়া সাপোজ এই পানীটো বটলৰ পৰা উলিয়াই তোমালোকে এটা বাকেটত বা এটা বালতিত তোমালোকে ঢালি দিলা ঢালি দিয়াৰ লগে লগে যোনটো শেপ পানীৰ শেপ বটলৰ শেপৰ দৰে আছে এটা হি বাকেটৰ শেপ লৈ লব এইটো কাৰণে কোৱা হৈছে দে হ্যাভ গট নো ফিক্সড শেপ চেঞ্জ হৈ আছে যোনটো কন্টেইনাৰত দিম সেইটো কন্টেইনাৰৰ শেপ ল'ব সো সেইটো কাৰণে নো ফিক্সড শেপ কিন্তু ভলিউম যেটো যোনটো ভলিউম পানী বটলত থাকতেও 1 লিটাৰে আছে বাকেটত থাকতেও 1 লিটাৰে হ'ব বুজিলে সো দ্যাট মিন্স দে হ্যাভ গট ফিক্সড ভলিউম হিয়াৰ এই পাৰ্টিকলছ আর নট ক্লোজলি প্যাকড এটো সোয়া ইয়াৰ লগত কম্পেয়াৰ কৰিছা ইহঁতৰ মাজত স্পেস বহুত কম আছে বহুত কম স্পেস আছে এই ইয়াৰে পাৰ্টিকলছৰ মাজত ইয়াতে সোয়া স্পেস অলপমান বেছি আছে সো যেতিয়া তোমালোকে পানী বালতিঙত তোমালোকে সাপোজ হাতটো ঘুমাই দিয়াৰ লগে লগে আমাৰ হাতটো ঘুমাই যায় সলিড হলে নোমাই যায় লিকুইড ঘুমাই যায় কিয় ঘুমাই যেতিয়া আমি পানী ভিতৰত হাতটো ঘুমাই দিম তেতিয়া এই যে পাৰ্টিকলছ বিলাক আছে এই পাৰ্টিকলছ বিলাকে যেহেতু এটা মুভ কৰিব পাৰে যেটা সাইড পি দিব ইয়াৰ পৰা আঁতৰি যাব অলপ ওচৰ অলপ সাইডে সাইডে গুচি যাব সো দ্যাট আমাৰ হাতটো অটোমেটিক্যালি ঘুমাই যাব পাৰে ওকে সো এইটো ৰিজনত মুভ কৰিব পাৰে কাৰণে আমাৰ হাত তাৰ ভিতৰত ঘুমাই যায় and because of that they are not compressible আমি কম্প্ৰেছ কৰিব চেষ্টা কৰিলেও suppose
সাপোজ দিস ডাস্টার, এই ডাস্টারটো মই যদি কম্প্ৰেছ এনেকা আছে, ইয়াক যদি মই কম্প্ৰেছ কৰিব চেষ্টা কৰোঁ, মই এনেকে অলপমান সৰু বনাব পাৰিম, বুজিলি? এনেকা বনাব পাৰিম। লিকুইডক পাৰিম জানো এনেকে? নোৱাৰিম। অটোমেটিক্যালি আমাৰ হাত সোমাই যায়, যিটো সাবস্টেন্স এভিটৰ সোমাই যায়, ই পাৰ্টিকলছ বিলাক গুচি যায় নিজৰ সাইড নিজৰ জায়গাৰ পৰা গুচি যায়। সো দ্যাট ইজ ওয়াই ইহঁতক আমি কম্প্ৰেছ কৰিব নোৱাৰো। এটা ফ্লুইডিটি আছে, অফকোৰ্স ফ্লুইডিটি থাকিবই, পাৰ্টিকলছ ফ্লো কৰিব পাৰে, স্পেচ আছে ইহঁতৰ মাজত, সো অটোমেটিক্যালি দে ক্যান ফ্লো ফ্ৰম ওয়ান প্লেস টু আনাদাৰ, isn't it? So that is about liquid. Clear? ওকে, সো এতিয়া আমি গেছৰ কেনেকুৱা কম্পোজিশন হয়, গেছৰ এটমিক কেনেকুৱা কম্পোজিশন হয় চাওঁ আহা, কেনেকুৱা প্ৰপাৰ্টি থাকে। Gas have no fixed shape and no fixed volume. তার গ্যাসৰ কোনো ফিক্সড শেপও নাই, কোনো ফিক্সড ভলিউমও নাই, isn't it? এতিয়া সাপোজ তোমালোকে ধৰা ডিওডোরেন্ট, ডিওস যোনটো আমি সেন্ট ইউজ কৰো, এই ডিওডোরেন্ট এই সৰু এটা কন্টেইনাৰত থাকে, জাস্ট সৰু এটা সিলিন্ডার টাইপৰ কন্টেইনাৰত থাকে, isn't it? সো এই গ্যাস তাতে সোমোৱা হয়, isn't it? এই গ্যাসটো যেতিয়া মই স্প্ৰে কৰি দিম, ধৰা এনে ৰুমত স্প্ৰে কৰি দিলো, যিকোনো স্প্ৰে এটা স্প্ৰে কৰি দিম, এই গ্যাস বিলাক পাৰ্টিকলছ বিলাক ওলাই গৈ বাহিৰৰ এটমস্ফিয়াৰৰ লগত মিক্স হৈ যাব। ভিতৰত থকা টাইমত ই কন্টেইনাৰৰ শেপত আছিল, তাৰ শেপৰ ভিতৰত আছিল, এতিয়া বাহিৰত যেতিয়া গ'ল যেতিয়া সেই এটমস্ফিয়াৰৰ শেপ লৈ ল'ব, অটোমেটিক্যালি তাৰ শেপ চেঞ্জ, সো নো ফিক্সড শেপ। ভলিউম যেতিয়া কন্টেইনাৰৰ ভিতৰত আছিল তেতিয়াতো ঠিকে, তাৰ কন্টেইনাৰৰ যিমানখিনি ভলিউম আছিল ইমানখিনি তাৰ ভলিউম আছিল, যেতিয়া বাহিৰত ওলাই দিলো ভলিউমটো তাৰ চেঞ্জ হৈ গ'ল, সো নো ফিক্সড শেপ এন্ড নো ফিক্সড ভলিউম। Particles are very loosely packed, very loosely packed. আগতে আছিল আমাৰ solid আছিল very tightly packed, okay, বা closely packed, আৰু liquid আছিল not so closely packed, আৰু ইয়াতে পাইছো loosely packed, বহুত দূৰত আছে। Particles of atoms or molecules, particles বিলাক বহুত দূৰে আছে, so এইটো কাৰণে আমি কোৱা হৈছে loosely packed। এইটো ৰিজনৰ কাৰণে গ্যাস বা গ্যাস টাইপৰ গ্যাসৰ পাৰ্টিকলছ বিলাক বহুত দূৰলৈকে ফ্লো হ'ব পাৰে, বহুত দূৰলৈকে স্প্ৰেড হ'ব পাৰে, আৰু বেছি ফাষ্ট কভাৰ আপ হয়, ডিসটেন্স ফাষ্ট কভাৰ আপ হয়। These gases, the gases are highly compressible also and they have got high fluidity. Fluidity মানে ফ্লো কৰা হেৰিটো, সো মই জানাই তোমালোকে গ্যাস ফ্লো হয়। So I know that you have got the idea of solid, liquid and gas. It was just a recap so that you remember what you have studied in your lower classes. Now this type of classification was on the basis of physical state in microscopic level. In atomic level your physical state or classify ami korilu atomic level. এতিয়া macroscopic level, আচ্ছা microscopic মানে micro organisms like virus and bacteria, যিবোৰ আমি দেখা নাপাওঁ, সাপোজ আমাৰ হাতত যদি করোনা ভাইরাস আছে আমি দেখা নাপাওঁ, this is because they are microscopic level. So এইবিলাক যে আমি ডিসকাস কৰিলো সলিড লিকুইড গ্যাসৰ কথা, এটো মাইক্ৰোস্কোপিক লেভেলৰ ডিসকাশন আছিল, ক্লাসিফিকেশন আছিল। এতিয়া ম্যাক্ৰোস্কোপিক লেভেল বা বাল্ক লেভেল, আমি ইয়াক বাল্ক লেভেল বুলিও কওঁ, BULK বাল্ক লেভেল, ওকে, বাল্ক লেভেল বুলিও কওঁ। এতিয়া মাইক্ৰোস্কোপিক লেভেল বাল্ক লেভেলৰ মেটাৰৰ ক্লাসিফিকেশন দুটা টাইপৰ হ'ব, পিওর সাবস্টেন্স এন্ড মিক্সচাৰ। এটা পিওর, ইয়াতে ওয়ার্ড এটা আহিল পিওর। আমি জেনারেলি কওঁ যে লাইক কিছুমান বস্তু বুলি কওঁ পিওর পানী, পিওর গাখীৰ, পিওর ঘি, ঠিক আছে, যিকোনো পিওর ডালি, মানে আমাৰ ডেইলি লাইফত যে আমি পিওর ওয়ার্ডটো কওঁ, এইটোৰ লগত আৰু কেমিষ্ট্ৰিৰ পিওৰৰ লগত বহুত ডিফাৰেন্স আছে, বহুত তফাৎ আছে। আমাৰ ডেইলি লাইফত আমি পিওর গাখীৰ বুলি বা পিওর ঘি বুলি ক'লে কি বুজায়, যে বেলেগ কোনো পাৰ্টিকলছ নাই, যেনেকুৱা সাপোজ হালধি, টাৰ্মারিক, তাতে বহুত কিছুমান বেপাৰীয়ে ভেজাল কৰে, যেনেবা ইটা গুড়া বা কিবা মিক্স কৰি দিয়ে, সো দ্যাট বিকামস ইমপিওর। এইটো আমাৰ ডেইলি লাইফত এইটো আমি পিওর বুলি কওঁ। পিওর মানে অনলি টাৰ্মারিক পাউডাৰ, অনলি হালধি যোনটো আছে এইটোক আমি পিওর হালধি বুলি কওঁ, ঠিক আছে। পিওর গাখীৰো তেনেকুৱা, পিওর ঘিও তেনেকুৱা, পিওর পানীও তেনেকুৱা। কিন্তু কেমিস্ট্রি পিওর মানে ভেজাল নথকাটো বুজোৱা নাই, পিওর মানে হ'ব এটা টাইপৰ এটম বা এটা টাইপৰ কম্পোজিশন থাকা পিওর বুলি কৈছে। সাপোজ তোমাৰ আমি কেমিস্ট্রি ভাষাত যদি পিওর ওয়াটার বুলি কওঁ, অনলি ওয়াটার থাকিব, তাৰ ভিতৰত মিনাৰেলছো থাকিব নোৱাৰে, তাৰ ভিতৰত বেলেগ ইম্পিউৰিটিও থাকিব নোৱাৰে, অক্সিজেনো থাকিব নোৱাৰে, সৰি অক্সিজেনটো অটোমেটিকলি ওয়াটাৰত আছে, বেলেগ
যিকোনো বেলেগ এলিমেন্ট থাকিব নোৱাৰে, অনলি ৱাটাৰ থাকিব। এই পিওৰ সাবস্টেন্সৰ দুটা ক্লাসিফিকেশন আছে। পিওর সাবস্টেন্সৰ আমি এলিমেন্টস আৰু কম্পাউন্ডছত ক্লাসিফাই কৰিব পাৰো। Water elements তোমালোকে periodic table দেখা পাইছা 119. What are these? These are elements. Substances that are made up of only one type of atom are called elements. Substances that are made up of only one type of atom. এটা টাইপৰ atom থাকিব, like iron, Fe, copper, Cu, gold, Au, aurum, isn't it? এইবিলাকৰ সিম্বল, এইবিলাকৰ তোমাৰ সিম্বলিক ৰিপ্ৰেজেন্টেশন তোমালোকে জানিব লাগিব, ঠিক আছে? তাৰ আৰু এলিমেন্টৰ আৰু এক্সাম্পল চাও। হাইড্ৰোজেন H2, অক্সিজেন O2, ক্লোৰিন Cl2, ফসফৰাছ P4, এইবিলাকো এলিমেন্টে হয়। এইবিলাকক আমি জেনাৰেলি মলিকুলস বুলি কওঁ। কি বুলি কওঁ? মলিকুলস। এইবিলাকো পিওর সাবস্টেন্স হয়। ইয়াতে চোৱা H2 মানে কি? দুটা হাইড্ৰোজেন আছে, বেলেগ কোনো এটম নাই, দুটা হাইড্ৰোজেন আছে, বেলেগ আমাৰ ইয়াতে H2 ৰ লগত P4 লগ লাগি থকা নাই, সেপাৰেট। সো this belongs to elements, sorry, this belongs to molecules. Molecules is a combination of element. Molecules are combination of element, so it is a subtopic under element only. Okay, pure substance আমি element classify কৰিছো আৰু compound classify কৰিছো। So element বুজি পাইছা তোমালোকে? এতিয়া compounds. Compounds are substances that are made up of more than one type of atoms. More than one type of atoms. ঠিক আছে? Like water molecule. মই যে তোমাক pure water কথা কৈছো। Pure water কেনেকা হ'ব? Suppose এইটো আমাৰ water, ঠিক আছে? Suppose এইটো আমাৰ water. Pure water মানে কি বুজাইছে? Suppose H2O, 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 কোনো বেলেগ ভেজাল নাই, only H2O, ঠিক আছে? নরমালি আমাৰ ওয়াটাৰৰ লগত বহুত টাইপৰ ইম্পিউৰিটি থাকিব পাৰে। আইৰন, মিনাৰেলস, আইৰনটো জেনাৰেলি থাকে আমাৰ হেণ্ড পাম্প বিলাকত, ওয়েলৰ বিলাকত, কিন্তু ইয়াতে যোনটো কম্পাউণ্ডছৰ বিষয়ে আমি ডিসকাস কৰি আছো, এইটো পিওর সাবস্টেন্সৰ আন্ডাৰত পৰে। সো এই যে ওয়াটাৰ, অনলি ওয়াটাৰ মলিকুলস থাকিব, H2O মলিকুলস থাকিব, তাৰ বাহিৰে বেলেগ এটাও এলিমেন্ট থাকিব নোৱাৰে। ওকে, অনলি ওয়াটাৰ মলিকুল থাকিব। ঠিক তেনেকৈ পিওর হাইড্ৰোক্লোৰিক এসিড মানে অনলি হাইড্ৰোক্লোরিক এসিড, বেলেগ কোনো একো নাথাকিব। সেম ফৰ সালফিউৰিক এসিড, সেম ফৰ গ্লুকোজ, C6H12O6, দিস ইজ গ্লুকোজ। ওকে, so এনেকুৱা টাইপৰ পিওর সাবস্টেন্সৰ আমি দুটা টাইপত ডিভাইড কৰিলো, এলিমেন্টস, কম্পাউণ্ডস, মলিকুলছৰ দুটা গম পালা। নেক্সট আমাৰ আহিল মিক্সচাৰ। Mixture, it is a, what is mixture? It is a combination of more than one type of substances. আচ্ছা, এই pure substance of কি আছিল? Elements or compounds of কি আছিল? It was a mixture of one type of atom or maybe more than one type of atom. এই দুটা কিহৰ বেসিছত হৈছে? এটমৰ কম্বিনেশনৰ বেসিছত হৈছে। আৰু এই মিক্সচাৰ কি হ'ব? মিক্সচাৰটো সাবস্টেন্সৰ কম্বিনেশনৰ বেসিছত হ'ব। Combination of more than one type of substance. বুজি পাইছা তোমালোকে? This was on the basis of combination of atoms. যদি single থাকে, so element, যদি H2O2 এনেকুৱা ফৰ্মত থাকে, molecules, compounds হলে more than one type of atom, isn't it? But mixture is completely a combination of one or more than one substances. Okay? এটা মিক্সচাৰক আমি দুটা টাইপত বেসিক্যালি ডিভাইড কৰা হৈছে, হোমোজেনাস মিক্সচাৰ, হেটেৰোজেনাস মিক্সচাৰ। হোমো means same but similar, hetero means different. আচ্ছা, হোমোজেনাস মিক্সচাৰ, হেটেৰোজেনাস মিক্সচাৰৰ বিষয়ে আমি নেক্সট ক্লাছত ডিপলি এনালাইজ কৰিম। নেক্সট ক্লাছত ইয়াৰ বিষয়ে আমি ভালছে এক্সপ্লেনেশ্যন এটা দিম তোমালোকক, আৰু নেক্সট টপিককো আমি এক্সপ্লেইন কৰিম। আজিৰ কাৰণে তোমালোকৰ ক্লাছত থেংক ইউ।